So guys, আপোনালোকে কোনে কোনে অকলে অকলে ফুরি ভাল পাও মুৰ দৰে মই তো অকলে ফুরি খুব ভাল পাও তো আপোনালোকে কোনবা যদি অকলে ফুরি ভাল পাও তেনহলে কমেন্ট কৰি জনা ময়ো ফুরি ভাল পাও বুলি ঠিক আছে সাবো বৰে অকলে বিন্দাস ন খুব ভাল লাগে Hello friends, welcome back to my YouTube channel. So friends, aji moi ahisu Sri Sri Horogori Mandir Tin Jhandi. Jitu tinikhon potoka thakar kane Tin Jhandi Mandir boli koa hoy. Aru moi eta bortoman ahi paisu aru hi parkhonot asu. Bortoman moi asu Horogori Mandir Tin Jhandi Mandiror gateot. To apnalok dekhai diu gatekhon. So eikhon hol Tin Jhandi Mandiror gate aru eta moi upor loi jam. Eta tolot asu bortoman. So friends, আজি মই আপোনালোকক তিন ঝান্ডি মন্দিৰ দেখাম আৰু লগতে তিন ঝান্ডি মন্দিৰৰ পৰা গোটেই গুৱাহাটী চিটিখন আপোনালোকক দেখুৱাইছে সাবৰিম ইমান ধুনিয়া ভিউ পায় ওপৰৰ পৰা যিটো গুৱাহাটীৰ গোটেই ভিউ দেখা পায় তো আপোনালোকক আজি দেখাম তো আপোনালোকে চাই থাকিব সো এতিয়া বলা So guys, বহুত ভাগৰ লাগিছে ইমান ওপৰ উঠিবাৰ আছে আৰু ও গড আৰু ইমান ৰোদ দিছে দেখিছে আপোনালোকে তো এতিয়া সানগ্লাছ পিন্ধিবলৈ বহুত ৰোদ দিছে তো সানগ্লাছৰ পিন্ধি লওঁ আগতে ঠিক আছে সানগ্লাছৰ মই ধৰিছোঁ ইয়াতে সো এতিয়া সানগ্লাছৰ পিন্ধি লওঁ আৰু ওপৰ যাওঁ ঠিক আছে So, let's go! Guys, finally, my team Jhandi Mandir Ahi Palu. Aru, hey, yes, sabo pare. To Jhanda, dekhise apna loke. Jhanda. To eitu hol team Jhandi Temple. So, ite mo aru upor jam. Eitu upor dokoman upor uthi bolay baru. তো আৰু এটা ফ্ৰেণ্ডছ মই আপোনাক তেতিয়াই কৈছোঁ যে ইয়াৰ পৰা গুৱাহাটীৰ ভিউ কমপ্লিট দেখা পায় ইমান ভাল লগা ভিউ তো অকণমান এতিয়া দেখাব বিচাৰিছোঁ চাব পাৰে ইফালে বেক চাইডত এটা ফোকাছ নহ'ব ফ্ৰণ্ট কেমেৰাৰ এইটো বেক কেমেৰাৰে দেখাই আছোঁ আপোনালোকক চ' গাইজ প্ৰথমতে আহিয়ে আমি এটা পাম গণেশৰ মন্দিৰ সেইটো আপোনালোকে দেখিছে গণেশৰ মূৰ্তি আছে আৰু মহাদেৱৰ মূৰ্তি আছে তো আপোনালোকক দেখুৱাম ঠিক আছে ফাৰ্ষ্ট আমি দেখিলোঁ গণেশ বাবাৰ মূৰ্তি ইয়া চাওক আৰু এইফালে আপোনালোকক চাওক গুৱাহাটী চিটি চাওক কিমান ধুনীয়া ভিউ এই ঘৰ আছে তোমাৰ ব্ৰহ্মপুত্ৰ ৱাও
কি ধুনীয়া প্লেস, ইমান ধুনীয়া ভিউ, ওয়াও ওয়াও ওয়াও। গাইজ একচুৱেলি তিন ঝাণ্ডি টেম্পললৈ আহোঁতে মই একচুৱেলি গুগলত চাৰ্চ কৰিছিলোঁ, বাট গুগলত তিন ঝাণ্ডি টেম্পলৰ বিষয়ে একো নাই। চ' সেইকাৰণে মই ক'ব নোৱাৰিম আপোনালোকক তিন ঝাণ্ডি টেম্পল মানে কেতিয়া স্থাপিত হৈছিল, মানে কিহৰ কাৰণে বিখ্যাত, মানে ধৰক এইবিলাক কথা মই একচুৱেলি আপোনালোকক ডিটেইলছ দিব নোৱাৰিম একচুৱেলি। চ' ফ্ৰেণ্ডছ, জাষ্ট মই আপোনালোকক ভিউ দেখুৱাই আছোঁ। ত' তিন ঝাণ্ডি টেম্পলৰ আপোনালোকক টেম্পলবিলাক দেখুৱালোঁ আৰু গুৱাহাটীৰ ভিউবিলাকতো আপোনালোকে দেখা পাই আছে। ত' এইটোৱে ঠিক আছে, ইয়াৰ পৰা কমপ্লিট গুৱাহাটী চিটিখন দেখা পাই খুব ভাল লগা আৰু ইমান ধুনীয়া মুকলি বতাহ দি আছে। চ' বহুতে আহি পেলাই ইয়াতে জিৰণি লৈ থাকে, চ' চাব পাৰে গুৱাহাটী চিটিখন কি ধুনীয়া দেখা পায়। চ' ফ্ৰেণ্ডছ, ত' ইয়ালৈ আহিব আপোনালোকেও খুব ভাল লগা। একচুৱেলি ইয়াৰ জেগাটোৰ নামো নাজানো, পাহাৰখনৰ কি নাম সেইটো একচুৱেলি মই ভালদৰে নাজানো। চ' এইটো জাষ্ট আছে আপোনালোকৰ ৰিহাবাৰী, ৰিহাবাৰী তোমাৰ যিটো কেঞ্চাৰ হস্পিটেল আছে তাৰ চিধাই আহিব লাগে এটা ৰাস্তা আছে। ত' তিন ঝাণ্ডি টেম্পল বুলি আপোনালোকে গুগলত চাৰ্চ কৰিলে আপোনালোকে পাই যাব। ত' আশা কৰোঁ আপোনালোকেও আহিব, খুব ভাল লগা এটা প্লেচ। ত' মস্ত ইমান ভাল লাগিছে, মানে ইমান ধুনীয়া বতাহ আহি আছে। চ' ফ্ৰেণ্ডছ আহিব আপোনালোকেও। একচুৱেলি ফ্ৰেণ্ডছ, আজিৰ প্লেনটো বেলেগেই আছিলে। আজি মই একচুৱেলি হাজো যাব ওলাইছিলোঁ, হাজো মাধৱ মন্দিৰ, কেদাৰ মন্দিৰ আৰু পোৱামক্কা যাম বুলি ভাবিছিলোঁ, বাট কি গাড়ী চাৰ্ভিচিং দিব লগা হ'ল, ত' সেইকাৰণে টাইম নহ'ল। ত' হাজো ইয়াৰ পৰা এটলিষ্ট 30 কিলোমিটাৰ্ছ হয়, ত' ইমান দূৰ সেইটো সম্ভৱ নহয় কম টাইমত। ত' সেইকাৰণে গাড়ী চাৰ্ভিচিং দিয়াৰ পিছত ভাবিলোঁ কি ওচৰৰে কোনোবা এটা জেগাত যাওঁ আৰু আপোনালোকক দেখুৱাওঁ। বহুত দিনটো হ'ল ব্লগিং কৰা নাই। ত' তিন ঝাণ্ডি টেম্পল বহু দিনৰ পৰা শুনি আছিলোঁ, ত' ভাবিলোঁ কি ওচৰতে আছে, ত' তালৈয়ে যাওঁ, ত' আপোনালোকক দেখুৱাওঁ, তাৰ পৰা আপোনালোকক গুৱাহাটী চিটিখনো দেখুৱাওঁ। যো লোক বাহাৰ কা হে তো ও লোক দেখ লিজে গুৱাহাটী চিটি হাম লোক কা কিতনা খুবছুৰত গুৱাহাটী চিটি হে, ত' ইয়ে দেখ সকতে হো অর মে জিস প্লেস মে হো ইয়ে তিন ঝাণ্ডি টেম্পল হে, ঠিক হে। সো গাইস কেসা লাগ রে আপ লোগো কো, অর মে দুসরে জাগা দিখাতা হো আপ লোগো কো, তো উদার কা তো দিখা লিয়া। আবি আপ লোগো এতিয়া আপোনালোকক দেখুৱাই আছোঁ মই ষ্টেডিয়াম, ইয়াৰ পৰা সৰু সজাই ষ্টেডিয়ামখন দেখা পায়। চ' ইফালে আছে সৰু সজাই ষ্টেডিয়াম, ত' বেক কেমেৰাৰে দেখাইছোঁ আপোনালোকে সেইখনৰ সৰু সজাই ষ্টেডিয়াম য'ত প্ৰায় খেলবিলাক হৈ থাকে, ডাঙৰ ডাঙৰ খেলবিলাক হৈ থাকে। ত' আপোনালোকে শুনি থাকে সৰু সজাই ষ্টেডিয়াম, সৰু সজাই ষ্টেডিয়াম। ত' ইয়াত তিন ঝাণ্ডি টেম্পলৰ পৰা ধুনীয়াকৈ দেখা পায়, সেইখনে হ'ল তোমাৰ সৰু সজাই ষ্টেডিয়ামখন, ঠিক আছে। ত' চাওক ইফালৰ ভিউবিলাক আৰু চোৱা তিন ঝাণ্ডি টেম্পলৰ এইটো এখন ঝাণ্ডি আছে আৰু সেইফালে এখন ঝাণ্ডি আছে তোমাৰ, এই উৰি আছে সেইফালে ঝাণ্ডি আৰু এখন আছে সেইফালে আছে, ঠিক আছে এইখন। ত' এইটোৰ কাৰণে তিন ঝাণ্ডি টেম্পল বুলি কোৱা হয়, ঠিক আছে। ত' আহিব আপোনালোকেও, খুব ভাল লাগিব, কি ধুনীয়া প্ৰাকৃতিক পৰিৱেশ ন, কি ধুনীয়া দেখিছে নাই, গছৰ পাতবিলাক উৰি আছে, এনি টাইম বতাহ, মুকলি বতাহ, ধুনীয়া বতাহ দি আছে, ধুনীয়া বতাহ বলি আছে, দি আছে নহয় বলি আছে, ঠিক আছে। তো খুব ভাল লাগিছে আহি পেলাই মহাদেৱৰ টেম্পল। সো বেক সাইডে চাব পাৰে, সেইফালে বেক সাইডে আছে তোমাৰ ভঙাখৰৰ যিখন পাহাৰ আছে, তো সেইখন তোমাৰ টিভি টাৱাৰ, ঠিক আছে। তো এইফালে চাব পাৰে, দেখিছেনে এইখন পতাকা উৰি আছে, সেইফালে সেইটো হ'ল গান্ধী মণ্ডপ আৰু ইফালে হ'ব তোমাৰ পল্টন বজাৰ, ঠিক আছে। তো চাব পাৰে, চিপছ এপেকেট দিয়াচোন,
So friends, it's a moi sips lom sips kam. Itu dia itu lace tu dia. No, itu lace. Oh itu. So itu kan itu. Aru itu kira mana itu? Eke dam ni ke? Oh, aru. Pas kalau aku suruh apa ni ke? Pas kalau aku suruh apa? Suruh apa? ঠিক আছে এইটো লম তো খুচুরা হলে মানে আর বেলেগ কিবা ললো হয় মানে একচুয়ালি এই বিস্কুট লব লাগিছিলে নহব ন ঠিক আছে হব দে সো ফ্রেন্ডস এই দোকানৰ পৰা চিপস ললো ঠিক আছে তো একচুয়ালি মোৰ লগত 500 আছিলে বাকি খুচুরা আছিলে মাত্র 10 টকা আৰু চিপসটো বুলি কৈছে 6 টকা তো সেই কাৰণে বেলেগ আৰু কিবা বেলেগ লব নোৱাৰিলো চিপসটো ললো আৰু জাস্ট অকমান খাও বহু ঠিক আছে পানী আছে মোৰ লগত আছে বাট বেলেগ বস্তু ল'ব নোৱাৰিলোঁ কাৰণ এটিএমৰ পৰা 500 টকা উলিয়াই আনিছিলোঁ বাট খুচুৰা নাছিলে চ' সেইকাৰণে আৰু কি কৰিম আৰু চিপছ খায়ে থাকিব লাগিব আৰু চিপছ খাওঁ চ' গাইজ এতিয়া মই চিপছ খাব লাগিব ঠিক আছে তো চিপছ খাওঁ লেকিন মই ইয়াৰ কোনো প্ৰমোট কৰা নাই হা তো নাভাবিবা যে কি মই লেজৰ কোনো প্ৰমোশ্যন কৰি আছোঁ বা কিবা কৰি আছোঁ নহয় জাষ্ট মই খালোঁ তো এনেই ভাল নালাগে ন আহি পেলাই কিবা এটা খাই থাকিলে খুব ভাল লাগে তো সেইকাৰণে মই এইটো কৰিছোঁ নাই মোক প্ৰমোশ্যনৰ কাৰণে কোনো মানে এডভাৰটাইজ কৰা নাই মোক কোনো এডভাৰটাইজ ঠিক আছে কাইলৈ চাগে বেলেগ এটা জেগাত যাম কাইলৈ ভাবিছোঁ কি হয়েই নহয় গম নাপাওঁ মানে যাব পাৰোঁনে নোৱাৰোঁ সেইটো গম নাপাওঁ বাট কালি হাজো যাব ইচ্ছা আছে তো চাওঁ কি হয় দেখতে কিয় হ'ব তো যদি যাওঁ আপোনালোকে দেখাই পাব নিশ্চয় ঠিক আছে সো গাইজ আই এম সো সরি আপনাদের ভাবিছে যে মই সরি কিয় গলো একচুয়ালি সরি কোৱাৰ এটাই কারণ হল কারণ মই এই ঠাইখনৰ বিষয়ে ভালদৰে আপোনালোকক জনাব নোৱাৰিলোঁ একচুয়ালি তিন ঝান্ডি টেম্পল হৰগুৰি টেম্পলৰ বিষয়ে আপোনালোকক ভালদৰে জনাব নোৱাৰিলোঁ একচুয়ালি কি কম আৰু গুগলত সার্চ কৰিছিলোঁ বাট গুগলত নাপালোঁ ইয়াৰ বিষয়ে একো গুগলত জাস্ট লিখা আছে যে ইয়াৰ বিষয়ে কমেন্ট কৰা আছে কিছুমানে কমেন্ট কৰিছে যে নাইচ প্লেচ কিবা এনেকুৱা ধৰণৰ এইখিনিয়ে পাইছোঁ মই জাস্ট ইয়াৰ বিষয়ে মই ভাবিছিলোঁ যে ইয়াৰ বিষয়ে মই অকণমান গুগলত চাৰ্চ কৰি অকণমান নলেজ লৈ পেলাই আপোনালোকক জনাম বাট জনোৱা নহ'ল আৰু ইয়াত থকা পূজাৰীবিলাকক সুধিব পাৰিলোঁ বাট পূজা যিহেতু নকৰিলোঁ সেইকাৰণে একচুৱেলি মন্দিৰৰ ভিতৰত নগ'লোঁ আৰু সিহঁতক সোধা নহ'ল তো জাষ্ট আপোনালোকক দেখুৱালোঁ গুৱাহাটী চিটিখন আমাৰ গুৱাহাটী চিটিখন খুব ধুনীয়া তো এইটো এটা ক'ব লাগে ক'বলৈ হ'লে মানে এইটো এটা গুৱাহাটীৰ ভিউ পইণ্ট হয় তো আপোনালোকে নিশ্চয় আহিব এইবাৰ তো ইয়াৰ পৰা খুব ধুনীয়া ভাল গুৱাহাটীৰ ভিউ দেখা পায় গোটেই গুৱাহাটীখনে দেখা পায় মানে ৱেষ্ট ইষ্ট চাউথ নৰ্থ যি চাব বিচাৰে আপোনালোকে ইয়াৰ পৰা গোটেইখিনি দেখা পাব তো আপোনালোকে আহিব নিশ্চয় ঠিক আছে তো ফ্ৰেণ্ডছ আজি ইমান দীঘলে নকৰোঁ ভিডিঅ'টো কাৰণ যিহেতু এতিয়া সময় হৈ গ'ল 4টা বাজিব আৰু 15 মিনিট আছে তো আপোনালোকে যিখিনি দেখা পালে আপোনালোকে কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব ভাল লাগিলে আপোনালোকে লাইক কৰিব পাৰে বেয়া লাগিলে আপোনালোকে ডিছলাইক কৰিব পাৰে একো কথা নাই তো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰে তো আপোনালোকে যদি ছাপৰ্ট কৰিম বুলি ভাবে তেনেহ'লে আপোনালোকে নিশ্চয় লাইক কমেণ্ট কৰিব পাৰে ঠিক আছে তো আপোনালোকক কেনেকুৱা লাগে ভিডিঅ'টো আপোনালোকে কমেণ্ট কৰি জনাব তো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব ঠিক আছে তো ভিডিঅ'টো আজিৰ কাৰণে ইমানতে সমাপ্ত কৰোঁ তো ভিডিঅ'টো সমাপ্ত কৰোঁ এতিয়া নেক্সট ভিডিঅ'ত আৰু আকৌ বেলেগ জেগাত লগ পাম তো আজিৰ কাৰণে বাই বাই